আমি আজি দুইটা লড়াকু মই পড়াব পাৰো সোয়ালিকু মই পড়াব পাৰো কারণ কলেজত এডমিশন ফিজ নালাগে কেইদিনমান আগতে মই বিহালিত এখন কলেজত গৈছিল আমার সাহ বাগিচার সোয়ালী কিছু মানে স্কুল কলেজত পড়ে মই কলেজত গৈছিল উলাই আহোতে সোয়ালী কেজনীর লগত মই কথা পাতিছিল যে মা তোমালোকৰ ইয়াত আহিবৰ কাৰণে কি কি অসুবিধা হয় তেতিয়া কলে যে দাদা বেলেগ অসুবিধা নহয় কলেজতো এডমিশন হৈ গ'ল বিনামূলীয়াকৈ হ'ল আহিবৰ কাৰণেও চাইকেলখন মই পাইছোঁ তেতিয়া বোলে আৰু কি হয় দেউতাক মাকৰ পৰা কি পইচা নিব লাগে বোলে দাদা সকলোৱেতো দুপৰীয়া কিবা এটা খাব লাগে স্কুলত আহিলে চ' 100 টকা মোক খৰচ লাগে সেই 100 টকাটো মাৰ পৰা খুজিবৰ কাৰণে মই কষ্ট পাওঁ আৰু স্বাভাৱিকভাৱে এগৰাকী চাহ বাগিচাৰ সন্তানৰ দেউতাক মাকে কিমান উপাৰ্জন কৰে আজি যেতিয়া বাগিচাৰ পৰা 15 কিলোমিটাৰ দূৰত 16 কিলোমিটাৰ দূৰত এগৰাকী ছোৱালী চাইকেল চলাই আহে চাইকেল চলাই ঘূৰি যায় কলেজৰ কেণ্টিনখনত সোমালেইতো 50-70 টকা যাব এতিয়া দেউতাক মাকক আমাৰ মাজত বহুত ছোৱালী আছে যোনে এই টকাটো খোজাৰ বাবে কষ্ট পায় আজি তাৰ লগতে আমি এডমিশন ফিজ কৰি দিলোঁ বহুতে আকৌ হোষ্টেলত থাকে দেউতাক মাকে হোষ্টেলৰ মেচ ডিউজ দিব লাগে আমি জীৱনৰ প্ৰত্যেকটো স্তৰক স্পৰ্শ কৰাৰ বাবে আমি সিদ্ধান্ত লৈছিলোঁ প্ৰজ্ঞান ভাৰতী বুলি আমি এখন আঁচনি আৰম্ভ কৰিছিলোঁ যাৰ প্ৰথম উদ্দেশ্য আছিল যে কোনেও যাতে দেউতাক মাকে পাঠ্যপুথি কিনিব নালাগে মই বহুত দুখীয়া ল'ৰা ছোৱালী পাইছোঁ যে বছৰৰ শেষ দিনটোলৈকে কিতাপকেইখন দেউতাক মাকে কিনি দিব নোৱাৰে তাৰ ফলত আমাৰ ওচৰৰ আন এজন ল'ৰাই দেউতাক মাকে যাক কিতাপ কিনি দিব পাৰে আৰু কিনি দিব নোৱাৰা স্কুলটোৰ ভিতৰতে দুটা ধৰণৰ শ্ৰেণী বা দুটা ধৰণৰ ছাত্ৰ ছাত্ৰীৰ সৃষ্টি হয় আমাৰ চৰকাৰ আৰম্ভ হোৱাৰ পিছত এডমিশ্যন আমি বিনামূলীয়া কৰিলোঁ ক্লাছ 8ৰ পৰা 12লৈকে আমি বিনামূলীয়া কিতাপ দিয়া আৰম্ভ কৰিলোঁ আৰু এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে ডিগ্ৰী যিমান ছোৱালী ল'ৰা পঢ়ে চবৰ বেংক একাউণ্টত আমি এই মাহৰ শেষত আমি 1500 টকা জমা দিম যাতে কিতাপকেইখন কিনিব পাৰে আৰু যিসকলে ইউনিভাৰ্চিটিত পঢ়ে তেওঁলোকক মোৰ আমি চেষ্টা কৰিছোঁ যে আমি 2000 টকাকৈ তেওঁলোকৰ একাউণ্টত দিম মোৰ মনত ইচ্ছা থাকিব এই বছৰ ক'ভিডৰ কাৰণে সেই ইচ্ছা পূৰণ নহ'ল যে যিমান ছাত্ৰী স্কুলত পঢ়ে কলেজত পঢ়ে সকলোকে যিমান দিন ক্লাছ থাকে প্ৰত্যেকটো ক্লাছৰ কাৰণে ডেইলি 100 টকা তেওঁলোকৰ একাউণ্টত জমা দিয়া যাতে স্কুলত কলেজত আহিবৰ কাৰণে চাহ কাপৰ কাৰণেও যাতে দেউতাক মাকক সুধিব নালাগে আজি আমি এটা পৰিকল্পনালৈ এটা নিৰ্দিষ্ট পৰিকল্পনালৈ লাহে লাহে আমি আগবাঢ়িছোঁ আৰু আমি প্ৰত্যেকটো কথাত মই ক'ব নোৱাৰোঁ যেতিয়া বাজেটত মই অৰুণোদয় আঁচনিৰ কথা কৈছিলোঁ অৰুন্ধতি আঁচনিৰ কথা কৈছিলোঁ স্কুটি দিম বুলি কৈছিলোঁ আমাৰ লগৰ বিধায়কসকল অফিচাৰসকল আৰু মই নিজেও মই বাজেট পঢ়ি আছোঁ আৰু মোৰ নিজৰ মনতো লাগি আছে পাৰিম নে নোৱাৰিম পাৰিম নে নোৱাৰিম আৰু ক'ভিড অহাৰ পিছততো মই আশা বাদ দিছিলোঁ কিন্তু আপোনালোকে চিন্তা কৰক যে পৰমপিতাৰ ইমান আশীৰ্বাদ যে যি উদ্দেশ্য আগত ৰাখি আমি যিমানকেইটা আঁচনি এই ধৰণৰ কথাৰে আৰম্ভ কৰিছিলোঁ আজি গোটেইকেইটা আঁচনি আমি ক'ভিডৰ মাজতো আমি মানুহৰ ওচৰ পৰিয়ালৰ ওচৰলৈকে আমি লৈ আহিলোঁ যোৱা বিধানসভা আমাৰ হৈ গ'ল এই বিধানসভাত আমি আৰু এখন নতুন আইন পাছ কৰিছোঁ লাহে লাহে তাতো আমি কাম কৰিম আজিকালি আমাৰ গাঁওবিলাকত আমাৰ মাসকলে বোৱাৰীসকলে কিছুমানৰ পৰা লোন লয় এজনসকলে ঘৰত আহে লোন দিব নোৱাৰিলে টিভিও লৈ যায় টিংপাতো লৈ যায়
আমার গাঁও বিলাকত এতিয়া বন্ধন ব্যাংক হোক কিবা হোক এইবিলাকর লোনেরে আমার গাঁও বিলাকতো এটা হুলস্থুলিয়া পরিবেশৰ সৃষ্টি হৈ আছে। এতিয়া আমি সেইটো সিদ্ধান্ত লৈছো যে আমি এখন নতুন আইন পাছ কৰিছো যার জৰিয়তে কোনো এজেন্ট এতিয়া কারো ঘৰলৈকে যাব নোৱাৰিব। কোনোবাই যদি লোন ঘূৰাই দিয়া নাই নোটিস দিব পাৰিব কিন্তু ঘৰত যাব নোৱাৰিব, দুটাতকৈ লোন দিব নোৱাৰিব। বিভিন্ন ব্যৱস্থাৰ মাজেৰে আমি মাইক্ৰো ফাইনেন্সৰ ওপৰতো এখন সুন্দৰ আইন এইবাৰ বিধানসভাত আমি পাছ কৰিছোঁ। এই কথাখিনি মই তোমালোকৰ আগত জানি বুজি এইকাৰণেই কৈছোঁ যে এটা হ'ল আমাৰ নিজৰ সফলতাৰ সময়তো আমি কাৰ কথা মনত ৰাখিব লাগিব, যিসকলে আমাৰ পৰ্যায়ত আহি উপনীত হ'ব পৰা নাই